ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ কাৰণে এটি ছুটি ভিডিঅ' আগবঢ়াইছোঁ তোমালোকে প্ৰায় সুধি আছা যে কি স্যাৰ কুৱেশ্যন পেপাৰ কেতিয়া দিব ভাল লাগে যেনেও সুধিছা এতিয়া কুৱেশ্যন পেপাৰ তোমালোকৰ ইতিমধ্যে অলৰেডি কুৱেশ্যন পেপাৰ দিয়া হৈছে 28 অক্টোবৰ তাৰিখৰ ৰাতিপুৱা 9 বজাৰ পৰা তোমালোকে কুৱেশ্যন কৰিব পাৰিবা প্ৰথমতে তোমালোকে টেষ্টত ক্লিক কৰাৰ লগে লগে তোমালোকে এই অপচনটো দেখা পাবা ইয়াতে চোৱা কি দিয়া আছে আপকামিং চেন্ট্ৰেল টেষ্ট ইয়াৰ আগতে তোমালোকে কিন্তু চেন্ট্ৰেল টেষ্ট বুলি পোৱা নাছিল ক্লাছ টেষ্ট 1 ক্লাছ টেষ্ট 2 বা যেনেকুৱা ধৰণৰ নামাকৰণ কৰিছিল তেনেকুৱা ধৰণে পাইছা আপকামিং চেন্ট্ৰেল টেষ্ট চেন্ট্ৰেল এসেসমেন্ট 1 এটো চেন্ট্ৰেলৰ পৰা প্ৰথম যেহেতু মানে এসেসমেন্ট টেষ্ট সেইকাৰণে 1 দিয়া হৈছে 17 আৱাৰ্স লেফট 17 ঘণ্টা বাকি আছে এতিয়া মই ভিডিঅটো 3 বজাত বনাইছো এই 3 বজাৰ পৰা কাইলৈ ৰাতিপুৱা 9 বজালৈকে 17 ঘণ্টা হ'ব 28/10/2022 9 am ডিউৰেচন 2160 মিনিট এটা 2160 মিনিট মানে তোমালোকে এই 2160 কি কৰা 60 ৰে হৰণ কৰি দিয়া যিমান ঘণ্টা হয় সিমান ঘণ্টা তোমালোকৰ হাতত এই পৰীক্ষাটো দিবৰ কাৰণে আছে যিসকলৰ মোবাইল আছে অনলাইন দিবা যিসকলৰ মোবাইল নাই ছাৰ সকলে তোমালোকক কুৱেশ্যন পেপাৰ দিব তোমালোকে কি কৰিব পাৰিবা এই অফলাইন পৰীক্ষা দিব পাৰিবা গতিকে তোমালোক সকলোকে শুভেচ্ছা জনাইছো ভালদৰে তোমালোকে পৰীক্ষাটো দিবা